তেল গরম করি তেজপাত আৰু তেজপাত এটা দি এনেদৰে পিয়াজখিনি ভাজি লৈছো এতিয়াতে মই দিম আদা নহৰু বটা আদা নহৰু বটাটো মই অকণমান সৰহকৈ দিছোঁ তেলতে কাশ্মীৰি জলকীয়াটো দিম কিয়নো কাশ্মীৰি জলকীয়াটো তেলতে দিলে কালাৰটো খুব সুন্দৰ হয় কাশ্মীৰি জলকীয়া কালাৰটো খুব সুন্দৰ হৈ গৈছে এতিয়া কিছুমান হালধি দিলোঁ জিৰা গুড়ি ধনিয়া গুড়ি ধনিয়া গুড়ি দিছোঁ ইয়াতে মচলাখিনি জ্বলি নাযাব অকণমান পানী দিছোঁ ইয়াতে দিছোঁ নিমখ নিমখটো আপোনালোকে সোৱাদ অনুযায়ী দিব এতিয়া মই কুকাৰত দুটা হুইচেল মাৰি কঁঠালখিনি সিজাই লৈছোঁ কঁঠালখিনি ইয়াতে মই এটা দি দিম এতিয়া এনেদৰে মাংস লৰোৱাৰ দৰে ভাজি ভাজি লৰাই থকা এনেদৰে লৰাই লৰাই কঁঠালৰ তৰকাৰী বনাই খাব পাৰিব মাংস দৰেই লাগে কঁঠালৰ আচাৰো বনাই খাব পাৰি কঁঠালৰ আচাৰৰ ৰেচিপিটো আগতে দিছোঁ বাৰু ভালকৈ মই ভিডিঅ'বোৰ চেক কৰিলে পাই যাব আপোনালোকে ভিডিঅ'বোৰ চাব লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব কিবা থাকিলে আমিতো একেবাৰে শুদ্ধ নহয় আপোনালোকে আমাতকৈ বহুত কিবা ডাঙৰ হ'ব পাৰে মই কঁঠালবোৰ অলপ ডাঙৰ ডাঙৰকৈ দিছোঁ ঢাকনিখন মাৰি জুইটো কমাই থ'ম আপোনালোকক আকৌ খন্তেক পিছতে মই লগ পাই আছোঁ কঁঠালখিনি বৰ ধুনীয়া সুন্দৰ লগা হৈ আছে ইয়াতে নমোৱাৰ আগে আগে মই গৰম মছলা দিম কঁঠালখিনি যিহেতুকে কুকাৰত দুটা হুইচেল মাৰিয়ে লৈছোঁ বহুত ভাজিব নালাগে ইয়াতে আৰু অলপ পিছত পানী দিম দি একেবাৰে শেষত আপোনালোকক দেখুৱাম আকৌ ভিডিঅ'বোৰ আপোনালোকে চাব চাই পেলাই জনাব কেনেকুৱা ধৰণৰ কি হৈছে ভাল বেয়া সেইটো আপোনালোকে আমাতকৈ ভালকৈ জানিব পাৰে মই জনাখিনিহে আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ যিহেতুকে বৰ্তমান আপোনালোক মোৰ পৰিয়ালবৰ্গকৈ কৰিছে যিসকলে মোক অতি মৰম চেনেহেৰে দিছে সেইসকলক অশেষ ধন্যবাদ আপোনালোকৰ বাবে হয়তো মই এইকেইদিন ভিডিঅ' কৰাত এটা উৎসাহ পাইছোঁ এইদৰে মৰম চেনেহ দিব আপোনালোকে পানী দিছোঁ ইয়াৰ পৰা এটা ধুনীয়া গোন্ধ পাইছে অকণমান জালুকৰ গুড়ি ছটিয়াই দিছোঁ গৰম মছলা দিব মোৰ ওচৰত গৰম মছলা নাই অকণমান আছে দিছোঁ
জ্বলা বেছিকৈ খালে আপোনালোকে জ্বলা দিব, মই জ্বলা বেছিকৈ দিয়া নাই। চালৰ তৰকাৰী হৈ গ'ল, চাওক।